হৰা কেনেকুৱা লাগিল ময়ো কিন্তু ল'ৰা ছোৱালী ভাৰ বহন কৰি দাসিত্ব ভাৰ বহন কৰিব নোৱাৰিম কিন্তু দেই আগতেই কৈ থলোঁ তাতোতকৈ ৰজাৰ ঘৰত কটনা কাটিয়েই মৰিম কটনা যতনে মোৰ এই ৰূপ যৌৱন ৰাখিছো জিলিকাই ব্ৰাহ্মণৰ পত্নী হৈও নাথাকি সেই ব্ৰাহ্মণৰ আচৰণে ৰাজপটেশ্বৰীৰ দৰে লাখ বিলাস ভোগ কৰি আশ্ৰমৰ কন্যা দাস দাসীৰ মাজত আচুপ্ৰিয় হৈ মালতী ব্ৰাহ্মণীয়াৰ মোৰ মাত্ৰ চিন্তা এটাই চিন্তা সদায় যাতে এনেকৈ ৰত্ন অলংকাৰে শোভিত কৰি পাৰ কৰিব পাৰো যেন মোৰ এই সৌন্দৰ্য ময়ো বোলো তাকেহে দিনক দিনে তোমাৰ ৰূপৰ জেউতি আগতকৈ দুগুণ চৰিছেহে তোমাৰ ৰূপ যৌৱনৰ দৰে কেইজনী ৰাজপটেশ্বৰী ৰূপ আছে মালতী ব্ৰাহ্মণীয়াই তুমি মোক উপহাস কৰিলা উপহাস কিহৰ উপহাস আকৌ মালতী ব্ৰাহ্মণীয়াই মোৰ এই ৰূপ যৌৱন দেখি তোমাৰ কেনে লাগে সঁচা কথা কোৱা ব্ৰাহ্মণীয়াই মালতী মইনো বাৰু মিছা কোৱা তিৰিনে মালতী আশ্ৰমবাসী সকলোৰে মুখে মুখে তোমাৰ নাম জয়গান গোৱাদি পুৱাৰ পৰা গধূলিলৈকে সকলোৱে গায় কি গায় মালতী সুন্দৰী ধুন্দুলি সুন্দৰী ধুন্দুলি সুন্দৰী ধুন্দুলি তুমি মই তুমি আমাৰ গলৰ জানো মালতী ব্ৰাহ্মণীয়াই এই ৰাজ্যৰ ৰজাৰ ৰাজপটেশ্বৰীগণে মোক ঈৰ্ষা কৰে ৰাজকন্যাগণেও মোক দেখিলে জ্বলি পকি পৰে ব্ৰাহ্মণীয়াই মই কিন্তু সেইবোৰ ভক্ষেপ নকৰি নিজৰ পথত অনৰসৰ তুমি আছা আছো স্নেহৰ ভগ্নীও আছে আশ্ৰমৰ মুনি কন্যাগণে যথাযোগ্যে যাচে মোক স্নেহৰ ভাষণ কিন্তু আকৌ কি ব্ৰাহ্মণীয়াই স্বামী মোৰ সেই বয়সতো পুত্ৰ বুলি ব্যাকুল হৈ দিনে ৰাতিয়ে ঘূৰি ফুৰিছে পথে দয়াময়ে যি কৰিছে
ভালেই কৰিছে নালাগে পুত্ৰ মোক কোনো কাৰণত পুত্ৰ পুত্ৰী জন্ম দি মোৰ এই ৰূপ যৌৱন অকালতে মৰা হ'ব বিচৰা নাই মালতী অকালতে মৰা হ'ব বিচৰা নাই ৰ'বা ব্ৰাহ্মণী আই মই আছো নহয় চিঞৰ বাখৰখন কৰি মানুহক শুনাই এইবোৰ কথা নিজৰ ঘৰখন মৰিশালীলৈ পৰ্যবসিত নকৰিবা এইজনো কম পুৰুষ নহয় দেই মোৰ হলে এইবোৰ দেখি শুনি কিবা লাজেই লাগে আমাৰ জন পিছে তেনেকুৱা নহয় কেনেকুৱা যি দহুতি ঈশ্বৰে দান কৰিলে তাতেই সন্তুষ্ট থাকিল এতিয়া আৰু এটি লাগে নকয় মালতী তুমি ব্ৰাহ্মণী আই মই কিন্তু পুত্ৰ পুত্ৰী জন্ম দি এই সংসাৰৰ লীলাত বিভৰিত হৈ পাৰ কৰিব নোৱাৰো ব্ৰাহ্মণী আই আৰু শুনা যদি কেতিয়াবা মই পুত্ৰ পুত্ৰী জন্ম দিব লগা হয় ব্ৰাহ্মণী আই মই কিন্তু জীয়াই নাথাকিম ব্ৰাহ্মণী আই এই প্ৰাণ মই বিসৰ্জিম নদীৰ অতলে গৈ ব্ৰাহ্মণী আই কি কৰিব খুজিছা ব্ৰাহ্মণী আই কি কৰিব খুজিছা তুমি তেনে কৰিলে এই গাখীৰ কি অৱস্থা হ'ব বাৰু কোনে বাৰু মোক আদৰ সাদৰ কৰিব ব্ৰাহ্মণী আই মই আপোনাৰ চৰণতে ধৰিছো আপুনি মনৰ পৰা তেনে ভাৱ ত্যাগ কৰক নহ'লে যে মহাতন্তৰ হ'ব মহাতন্তৰ মই সেইবোৰলৈ অলপ ভূক্ষেপ নকৰো ব্ৰাহ্মণী আই যোৱা ৰাতি মই এটা অদ্ভুত সপোন দেখিলা কি সপোন দেখিলা ব্ৰাহ্মণী আই কি সপোন দেখিলা অসংখ্য দানৱ অসংখ্য দানৱ আহি হাতে গলে বান্ধি লৈ গৈছে সিহঁতৰ ৰাজ্যলৈ চকু মুদি জোৰ কৰি চিঞৰিব খোজোতে সিহঁতে হলন্ত ব্ৰাহ্মণী আই মই যেতিয়া নিৰূপাই ব্ৰাহ্মণী আই স্বামী আছে উপায় সেইকাৰণে ভগৱান দীনদুখহাৰীৰ ওচৰত জনাইছো প্ৰাৰ্থনা এটি পুত্ৰ সন্তানৰ ময়ো অথনিৰ পৰা তাকেই কৈ আছো পুত্ৰ এটি লাগে মালতী পিছে হৰিয়ে নিদিলেনো জৰিয়ে কৰিব কি মালতী পুত্ৰ আৰু কিমান শুনিম আপোনাৰ মুখত পুত্ৰৰ নাম যাওক মোৰ সন্মুখৰ পৰা আঁতৰ হৈ যাওক প্ৰাপ্ত হোৱা জন্মলি জিভা সংযত কৰা নতু মই বল প্ৰয়োগ কৰিবলৈ বাধ্য হ'ম নহস্তব্ধ নোৱাৰা কৰিব কণ্ঠৰোধ মোৰ অন্দলি কৈত্যতিকা ফাৰি ভগৱানৰ পূজাৰ আৰতিৰ বাবে সদায় গোটাই ফুল হাতত কুকি লৈ তেনে জনা ভগৱানে আপোনাক চকু মেলি নাচাই মই কি কৰিম মোক আৰু পুত্ৰৰ কাৰণে হৃদয়ঘাত নিদিবা বন্ধ কৰ জন্মলি ব্ৰাহ্মণত্বক বিসৰ্জন নিদিবি বুজিলো আজি তই কুলক্ষণী তই আত্মগৌৰৱী নাৰী তই অহংকাৰী সাধু সেই দুখতেই তই এদিন ধ্বংস হৈ যাবি মই আত্মগৌৰৱী নাৰী মই সন্তান লালন পালন কৰি জীৱন নিৰ্বাহ কৰিব নোৱাৰো আপুনি যাওক
শুকুত লুটক বোৱাৰী সমগ্ৰ বসুধা প্লাবিত কৰকৈ কুণ্ডলী আহা মালতী আহিছানে গৈছো ব্ৰাহ্মণী আই ৰ'ব ব্ৰাহ্মণী আই ময়ো গৈছো কত স্ত্ৰী পুৰুষ দেখিলো গোটেইখন নলে গলে লগা আমাৰ এই দুজনহে বৰ মিলি হৰা কেনেকুৱা লাগিল ময়ো কিন্তু ল'ৰা ছোৱালী ভাৰ বহন কৰি দাসিত্ব ভাৰ বহন কৰিব নোৱাৰিম কিন্তু দেই আগতেই কৈ থলো তাতোতকৈ ৰজাৰ ঘৰত কটনা কাটিয়েই মৰিম শুনিলা নহয় শুনিলো হা শুনিলো শুনিলো হা শুনিলো বোলো বাপ্পা কোনজনী বিধাতাই সৰজিলে আই